নমস্কাৰ বন্ধুসকল সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ বৰ্তমান চেনেলটোলৈ বন্ধুসকল সকলোৰে মনত এটা প্ৰশ্ন হৈছে যে গেট থ্ৰী গেট ফ'ৰৰ বাবে যিহেতু আই টি আই প'ষ্ট ওলাইছিলে তাতে আই টি আই কুৱেশ্যন আহিবনে নাই গতিকে বন্ধুসকল ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক ইয়াৰ বিষয়ে জানিব পাৰিব আৰু এই চেনেলটো যদি নতুনকৈ আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি থ'ব আৰু বেলেগৰো পেষ্ট কৰি থ'ব যাতে মই এতিয়া ভিডিঅ'বোৰ আপোনালোকে সোনকালে বন্ধুসকল এই ন'টিছখনত দিয়া মতে আই টি আই প'ষ্ট চাৰ্টিফিকেট লাগিব বুলি কৈছে ইয়াত কোনো আই টি আই ধৰণৰ চিলেবাছ দিয়া নাই কোনো ছিলেবাছ দিয়া নাই গতিকে ইয়াৰ বিষয়ে মোৰ মতে তাত আই টি আই কোনো মাৰ্কছ হোৱাৰ কোনো সম্ভাৱনা নাই ট্ৰেডৰ ওপৰত ইয়াত যিহেতু এখন ছিলেবাছ দিছে এখন ইংলিছ ছ'চিয়েল ছাইন্স ষ্টাডিছৰ লগতে মেথামেটিক্স জেনেৰেল নলেজ তাৰ মেণ্টেল এবিলিটি বা লজিকেল ৰিজনিং সেইখিনি পঢ়ি থকাটোৱে আপোনালোকৰ লাভ হ'ব গতিকে ইয়াৰ কাৰণে আপোনালোকে আই টি আই পঢ়িলে তাতো এ ডি এৰ কাৰণে লাভ নহ'ব হ'লেও পিছলৈ কি আহে নাজানো যদি কিবা আপডেট আহে সেইটো ক'ব নোৱাৰোঁ যদি আপডেট আহে মই জনাই দিম কিন্তু আপোনালোকে কিবা কি বুলি কয় অইল ইণ্ডিয়া লিমিটেডৰ কাৰণেতো পঢ়ি আছে সেইখিনি পঢ়ি থাকিলে আপোনালোকৰ যদি পিছত ন'টিছো আহে আপোনালোকৰ কামত আহিব কিন্তু বৰ্তমানলৈকে তেনেধৰণৰ কোনো আই টি আই কুৱেশ্যন অহা কোনো ন'টিছ নাই গতিকে বন্ধুসকল এইখিনিকে চাই থাকক আপোনালোকে ইংলিছ ছ'চিয়েল ষ্টাডিছৰ লগতে মেক্সেমেটিক্স তাৰপিছত জেনেৰেল নলেজ তাৰপিছত মেণ্টেল এবিলিটি আৰু লজিকেল ৰিজনিং সেইখিনি চাই থাকক গতিকে আপোনালোকৰ কাৰণে ভাল হ'ব গতিকে কিবা জানিবলগীয়া থাকিলে কমেণ্ট কৰিব আৰু এই চেনেলটো ভিজিট কৰাৰ কাৰণে আপোনালোকক ধন্যবাদ এটা ছাবস্ক্ৰাইব কৰি চেনেলটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আজিলৈ ইমানেই